রাজ্যৰ ছাত্ৰ-ছাত্ৰী সকলৰ বাবে এই মুহূৰ্তত জনাব বিচাৰিছো বিগ ব্ৰেকিং নিউজ, গুৰুত্বপূৰ্ণ খবৰ। এইবাৰ বিদ্যালয় মহাবিদ্যালয় সমূহলৈ শিক্ষা বিভাগৰ বৃহৎ ঘোষণা। বিদ্যালয় মহাবিদ্যালয় সমূহক লৈ এইবাৰ জৰুৰী নিৰ্দেশনা দিছে শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে। মহাবিদ্যালয়ত আৰম্ভ কৰিব লাগিব MA, MSc আৰু MCOMৰ পাঠ্যক্ৰম, লগতে একাদশ দ্বাদশৰ শিক্ষাৰ্থীলৈও ডাঙৰ ঘোষণা। সবিশেষ আপোনালোকক জনাব বিচাৰিছো। মহাবিদ্যালয়ত আৰু ক্লাছ 11 12 আমি ক্লাছ 11 12